নমস্কার সকলোকে মোৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে আৰু এতিয়া মই বৰ্তমান যাব ওলাইছোঁ মৰাণ আৰু খুব ধুনীয়াকৈ পিন্ধি লৈছোঁ কাপোৰযোৰ হাজবেণ্ডৰ লগত মানে অহাকালিলৈ এখন শান্তি বিয়া আছে সেই বিয়াৰ কাৰণে প্ৰেজেণ্ট আনিবৰ কাৰণে আমি ওলাইছোঁ এতিয়া কি প্ৰেজেণ্ট দিম নিদিম একো গম পোৱা নাই বজাৰলৈ গৈ লওঁ গৈহে মানে তাত চালামালে চাই পিঠিহে ক'ব পাৰিম কি ল'ম মানে চাদৰ মেখেলাটো নলওঁ চাগে মানে সৰু ছোৱালী আচলতে কথা পিন্ধিব চাদৰ মেখেলা বেলেগ ফ্ৰক বা কিবাকিবি চাব লাগিব মানে বোলো লগতে খুব ধুনীয়া কাপোৰ এযোৰ অৰ্ডাৰ কৰিছিলোঁ মেছোৰ পৰা য়েল্ল' হৈ এইযোৰ অলপ ঠেকাব দিব লাগে মানে বহুত ডাঙৰ হৈ আছে এ চাইজৰ দিছিলোঁ এ চাইজ যদিও মানে ডাঙৰ অভাৰ চাইজটো আহিলে নেকি সম্ভৱ সেইকাৰণে অলপ মানে ফিটিং কৰিবৰ কাৰণে এইটো লৈ যাওঁ আপোনালোকে এইটো দেখুৱাম বাৰু ভালদৰে বেলেগ দিনাখন পালোহি বজাৰ কৰি চুলি তুলি অৱস্থা নাইকিয়া হৈ গ'ল আৰু বৰ বিশেষ পোৱা নাই কি কি লৈছোঁ আপোনালোকক দেখুৱাই এইটো খুব ধুনীয়া নিমখ থ'বৰ কাৰণে নিমখ জলকীয়া আচাৰ তেনেকৈ থ'ব পাৰিম তাৰপিছত প্ৰেজেণ্টৰ কাৰণে লৈছোঁ স্পৰ্টিং এইটো তাৰপিছত ইয়াত আছে টেডি এটা আছে এইটো বহুত ডাঙৰ টেডি হয় উলিয়াই নিদিওঁ বাৰু এইটো বিয়াৰ কাৰণে আৰু এইটো বেগ মোৰ কাৰণে ধৰি লওক মোৰ আৰু মা দুয়োগৰাকী ল'ব পাৰিম ক'ৰবালৈ গ'লে তাৰপিছত খুব ধুনীয়া বেডশ্বীট এখন ল'লোঁ সিমানে এইকেইটা ল'লোঁ আজি যিহেতু বিয়া বতৰ সেইকাৰণে মই এটা মেহেন্দি ল'লোঁ আৰু এইটো হৈছে মাস্কাৰা আৰু তলত ফুলি আছে সেই তেনেকেই আৰু যোৱাবাৰ লগাইছোঁ আৰু ভিডিঅ' কৰিছে যে ভিডিঅ' পাৰ্চেল এটা অৰ্ডাৰ কৰিছিলোঁ আৰু আজি পাৰ্চেলটো পালেহি চাওঁচোন পাৰ্চেলটো কেনেকুৱানো আহিছে এইটো খুলিব লৈছোঁ সৰু বক্স এটাত আহিছে খুলি চাওঁ ওৱান টু থ্ৰী ফ'ৰ পিচ আহিছে ইডাল এয়া এডাল ছেকেণ্ড লেংটো সমানে হ'ব মানে দেখিছে নহয় তাৰপিছতে আছে এয়া এডাল ইয়াত ষ্টোন লগা সৰুকৈ ষ্টোন এটা আছে ডেন
পিন্ধিব নেকি?